সংশোধনী আইনৰ সন্দৰ্ভত আজি উচ্চতম ন্যায়ালয়ত আছিল শুনানি আৰু এই শুনানি কালত দেখিবলৈ পোৱা গ'ল যে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে অসমৰ পৰা অসমকে আৰম্ভ কৰি সমগ্ৰ দেশৰ যিসমূহ দল সংগঠনে এই আইনৰ বিৰোধিতা কৰি উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল তাৰ পাছত আজি উচ্চতম ন্যায়ালয়ে এই আইন সন্দৰ্ভত কোনো ধৰণৰ স্থগিতাদেশ জাৰি নকৰিলে যিহেতু 11 মাৰ্চ তাৰিখে সমগ্র দেশজুড়ি বলবৎ হল কার বিধি প্রযোজ্য হল সমগ্র দেশজুড়ি আর এই বিধি বলবতর বিরোধিতা করেছিল এই সকল দল সংগঠনে এই সমূহ দল সংগঠনে কিন্তু দল সংগঠন সমূহে যে আবেদন লৈ উচ্চতম ন্যায়ালয়ের কাক চাপিছিল সেই আবেদন এতিয়া সেই আবেদন সন্দর্ভত এতিয়া উচ্চতম ন্যায়ালয়ে স্থগিতাদেশ জারি নকৰিলে নাগরিকত্ব সংশোধনী আইনের বিরুদ্ধে জানাইছো এই মুহূর্তের গুরুত্বপূর্ণ খবর কা সন্দর্ভত উচ্চতম ন্যায়ালয়ত শুনানি ইতিমধ্যে সম্পন্ন হয়ে গেছে কার বিধি বলবতর বিরুদ্ধে স্থগিতাদেশ নিদিলে উচ্চতম ন্যায়ালয়ে 3 সপ্তাহৰ ভিতৰত কেন্দ্রীয় সরকারক উত্তর দিবলৈ নির্দেশনা প্রদান করেছে দেশৰ শীর্ষ ন্যায়ালয়ে কেন্দ্রীয় সরকারে এমাহ সময় বিচাৰি যে আহ্বান কৰিছিল সেই আহ্বান নাকচ কৰিছে উচ্চতম ন্যায়ালয়ে আবেদন সন্দৰ্ভত 9 এপ্ৰিলত অনুষ্ঠিত হ'ব পৰৱৰ্তী শুনানি জনাইছো এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ বিচাৰপীঠত এই শুনানি অনুষ্ঠিত হয় 11 মাৰ্চত যিহেতু কাৰ বিধি বলবৎ কৰিছিল কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে আৰু ইয়াৰ বিৰুদ্ধে আদালতৰ দ্বাৰস্থ হৈছিল বহুকেইটা দল সংগঠন কাৰ বিধি বলবতৰ স্থগিতাদেশ বিচাৰি উচ্চতম ন্যায়ালয়ত দাখিল কৰা হৈছিল 150খনৰো অধিক আবেদন অসমৰ আছু AJYCP এইসমূহেও আবেদন দাখিল কৰিছিল উত্তৰ পূৰ্বাঞ্চলৰ ছাত্ৰ সংগঠনেও কাৰ স্থগিতাদেশৰ বাবে দাখিল কৰিছিল আবেদন কিন্তু উচ্চতম ন্যায়ালয়ে এই শুনানি অনুষ্ঠিত হৈ যোৱাৰ পাছত কাৰ বিধি বলবতৰ বিৰুদ্ধে কোনো ধৰণৰ স্থগিতাদেশ প্ৰদান কৰা নাই বিপৰীতে যেতিয়া এমাহৰ সময় বিচাৰিছিল কেন্দ্ৰীয় চৰকাৰে কিন্তু 3 সপ্তাহৰ ভিতৰত কেন্দ্ৰীয় চৰকাৰক উত্তৰ প্ৰদান কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰিছে শীৰ্ষ ন্যায়ালয়ে আৰু কেন্দ্ৰীয় চৰকাৰে এমাহ সময় বিচাৰি কৰা আহ্বান নাকচ কৰিছে উচ্চতম ন্যায়ালয়ে মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড় নেতৃত্বাধীন বিচাৰপীঠত হৈছিল এই শুনানি যিহেতু 11 মাৰ্চত সমগ্ৰ দেশজুৰি কাৰ বিধি বলবৎ কৰিছিল কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে আৰু ইয়াৰ বিৰোধিতা কৰিছিল দেশৰ বহুকেইটা ৰাজনৈতিক দল তথা ছাত্ৰ সংগঠনকে ধৰি সামাজিকভাৱে কাম কৰি অহা সংগঠনে কিন্তু তেওঁলোকৰ যি এই আবেদন সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে জাৰি নকৰিলে স্থগিতাদেশ কাৰ বিধি বলবতৰ বিৰুদ্ধে স্থগিতাদেশ বিচাৰি উচ্চতম ন্যায়ালয়ত দাখিল কৰা হৈছিল 150খনৰো অধিক আবেদন অসমৰ ছাত্ৰ সংগঠনেও দাখিল কৰিছিল আবেদন আছু AJYCP বিৰোধী দলপতি দেৱব্ৰত শইকীয়াকে ধৰি নেচু এইসমূহ ছাত্ৰ সংগঠনে দাখিল কৰিছিল আবেদন অসম সন্মিলিত মহাসংঘয়েও এই সন্দৰ্ভত দাখিল কৰিছে তেওঁলোকৰ আবেদন কিন্তু এই দল সংগঠনসমূহে যে স্থগিতাদেশ বিচাৰিছিলে সেই ধৰণে স্থগিতাদেশ প্ৰদান নকৰিলে উচ্চতম ন্যায়ালয়ে আজিৰ দিনটোৰ শুনানি সম্পন্ন কৰিছে আৰু 3 সপ্তাহৰ ভিতৰত কেন্দ্ৰীয় চৰকাৰক উত্তৰ দিবলৈ নিৰ্দেশনা প্ৰদান কৰিছে আৰু উত্তৰ প্ৰদানৰ বাবে কেন্দ্ৰীয় চৰকাৰে এমাহ সময় বিচাৰিছিল কিন্তু এই আহ্বান নাকচ কৰিছে ন্যায়ালয়ে আৰু আবেদন সন্দৰ্ভত পৰৱৰ্তী সময়ত 9 এপ্ৰিলত অনুষ্ঠিত হ'ব শুনানি মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড় নেতৃত্বাধীন বিচাৰপীঠত অনুষ্ঠিত হৈছিল শুনানি আৰু পৰৱৰ্তী শুনানি অনুষ্ঠিত হ'ব 9 এপ্ৰিলত আৰু তাৰ পাছতে এই শুনানি সম্পূৰ্ণ হোৱাৰ পাছতে উচ্চতম ন্যায়ালয়ে সিদ্ধান্ত গ্ৰহণ কৰিব যে কা সন্দৰ্ভত স্থগিতাদেশ জাৰি কৰিবৰ বাবে কেন্দ্ৰীয় চৰকাৰক তেওঁলোকে নিৰ্দেশনা প্ৰদান কৰে নে নকৰে সেয়া গম পোৱা হ'ব পৰৱৰ্তী সময়ত আদালতে যিহেতু তেওঁলোকৰ বিচাৰ প্ৰক্ৰিয়া অব্যাহত ৰাখিছে এই বিচাৰ সম্পন্ন হোৱাৰ পাছতহে সকলোখিনি তথ্য গম পোৱা যাব যিহেতু এই নাগৰিকত্ব সংশোধনী আইনে ধৰ্মনিৰপেক্ষতাৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে বুলি অভিযোগ উত্থাপন হৈছে লগতে বিদেশী হুকুম সংশোধনী 2015 পাছপোৰ্ট সংশোধনী নিয়ম 2015 আৰু সংবিধানৰ অনুচ্ছেদ 14, 21 আৰু 29 উলংঘা কৰা বুলি অভিযোগ উত্থাপিত হৈছিল লগতে অবৈধভাৱে বিদেশীক প্ৰৱজন কৰিবলৈ উৎসাহিত কৰাৰ অভিযোগ তুলি নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত গোচৰ চলি আছে কেইবাটাও দল সংগঠনে এই সন্দৰ্ভত তেওঁলোকৰ আবেদন দাখিল কৰিছে আৰু এই আবেদন সন্দৰ্ভত আজি অনুষ্ঠিত হৈছিল শুনানি আৰু শুনানিৰ সময়ত যি ৰাজনৈতিক দল বা দল সংগঠনসমূহে যি কা সন্দৰ্ভত স্থগিতাদেশ জাৰি কৰিবৰ বাবে উচ্চতম ন্যায়ালয়ত আবেদন জনাইছিল এই সন্দৰ্ভত কিন্তু কোনো ধৰণৰ স্থগিতাদেশ জাৰি নকৰিলে উচ্চতম ন্যায়ালয়ে জনাইছো সবিশেষ খবৰ কাৰ বিধি বলবতৰ বিৰুদ্ধে স্থগিতাদেশ নিদিলে উচ্চতম ন্যায়ালয়ে পৰৱৰ্তী দিন ধাৰ্য কৰা হৈছে 9 এপ্ৰিল তাৰিখে অনুষ্ঠিত হ'ব পৰৱৰ্তী শুনানি আৰু শুনানি সম্পূৰ্ণ হোৱাৰ পাছতহে
উচ্চতম ন্যায়ালয়ে সিদ্ধান্ত গ্রহণ করব যে এই সন্দর্ভত স্থগিতাদেশ জারি করব নে নকরে, যেহেতু কায় ভারতীয় সংবিধানের যে মৌলিক যে বিষয় অর্থাৎ ভারতীয় সংবিধানের যে ধর্মনিরপেক্ষতা, এই ধর্মনিরপেক্ষতা উলঙ্ঘা করার অভিযোগ উত্থাপন হয়েছে। লগতে কেবাখনো আইন এই নাগরিকত্ব সংশোধনী আইনে নাকচ করে, গতিকে নাগরিকত্ব সংশোধনী আইন সমগ্র দেশের পৰা উঠাই লব লাগে। যে বিধি বলবৎ করা হয়েছে এই বিধি বলবৎত উচ্চতম ন্যায়ালয়ে স্থগিতাদেশ জারি করব লাগে। ইয়ার বাবে কেবাটাও রাজনৈতিক দল সংগঠন বা ব্যক্তি বিশেষে দাখিল করেছিল তেওঁলোকর আবেদন। আর যেহেতু আজি উচ্চতম ন্যায়ালয়ত অনুষ্ঠিত হল কা সন্দর্ভত শুনানি, মুখ্য ন্যায়াধীশ ডি ওয়াই চন্দ্রচূড় নেতৃত্বাধীন বিচারপীঠে এই শুনানি গ্রহণ করেছে। আর বিগত 15 মার্চত উচ্চতম ন্যায়ালয়ে কা সন্দর্ভত শুনানি গ্রহণ করব বলে ঘোষণা করেছিল। কা সম্বন্ধীয় 237টা গোচরের শুনানি গ্রহণ করার কথা আছিল উচ্চতম ন্যায়ালয়ত। আর যেহেতু সম্মিলিত মহাসংঘর 28টা খিলঞ্জীয়া সংগঠন সহিতে আসু এ জে ওয়াই সিপিকে ধরে অর্ধ শতাধিক সংগঠনে কাৰ বিরুদ্ধে গোচর তরিছে। আর এই গোচর সন্দর্ভত আর এই গোচরত বা এই আবেদনত কোৱা হৈছে যে কায় যেহেতু ভারতীয় সংবিধানের যে মৌলিক বিষয় ধর্মনিরপেক্ষতা, সেই ধর্মনিরপেক্ষতাক উলঙ্ঘা করেছে, লগতে কেবাখনো আইন উলঙ্ঘা করেছে নাগরিকত্ব সংশোধনী আইনে। এই সমূহ হৈছে বিদেশী হুকুম সংশোধনী 2015, পাসপোর্ট সংশোধনী নিয়ম 2015, আর সংবিধানের অনুচ্ছেদ 14, 21 আর 29 উলঙ্ঘা করেছে নাগরিকত্ব সংশোধনী আইনে। গতিকে সাংবিধানিক ভিত্তিত এই আইনখন সন্দর্ভত স্থগিতাদেশ জারি করব লাগে উচ্চতম ন্যায়ালয়, এনেকৈ দ্বারস্থ হয়েছিল উচ্চতম ন্যায়ালয়। লগতে অবৈধভাবে বিদেশীক ভারতলৈ প্রব্রজন করিবৰ বাবে উৎসাহিত করব এই নাগরিকত্ব সংশোধনী আইনে। লগতে অসমৰ যিসমূহ খিলঞ্জীয়া জাতি জনগোষ্ঠী আছে তেওঁলোকৰ ভাষা সংস্কৃতিকে আৰম্ভ কৰি পৰম্পৰা এইসমূহ অনাগত সময়ত বিপদাপন্ন কৰিব বুলি অসমীয়া ৰাইজে ইয়াৰ পূৰ্বে শংকা ব্যক্ত কৰি থৈছে। আৰু তাৰ বাবে তেওঁলোকে এই আইনখনক বা এই বিধেয়কখনক জাতিধ্বংসী আখ্যা দি আহিছে। আৰু এই জাতিধ্বংসী নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে এতিয়া ন্যায়িক যুঁজ চলিছে আদালতৰ মজিয়াত। কিন্তু আজি যিহেতু বিগত 15 মার্চত ঘোষণা করেছিল যে আজির দিন উচ্চতম ন্যায়ালয়ত গ্রহণ করা হব 237খনক কা সম্বন্ধীয় গোচরের শুনানি, আর এই শুনানিত উচ্চতম ন্যায়ালয় আজি কা বিধি বলবতর বিরুদ্ধে স্থগিতাদেশ নিদিলে। কিন্তু তার বিপরীতে দেখিলে পোৱা গল যে সরকারক 3 সপ্তাহৰ সময় প্রদান করেছে, 3 সপ্তাহৰ সময় প্রদান করে উত্তর প্রদান করবল নির্দেশনা দিছে। যেহেতু কেন্দ্রীয় সরকারে এমাহ সময় বিচাৰিছিল, কিন্তু তেওঁলোকৰ এই আহ্বান নাকচ করেছে উচ্চতম ন্যায়ালয়ে। আবেদনের সন্দর্ভত পরবর্তী শুনানি অনুষ্ঠিত হব 9 এপ্রিল তারিখে, মুখ্য ন্যায়াধীশ ডি ওয়াই চন্দ্রচূড় নেতৃত্বাধীন বিচারপীঠত অনুষ্ঠিত হব এই শুনানি।